নমস্কাৰ, নৰ্থ আসাম নাওৰ ভাষা শিক্ষা অনুষ্ঠানৰ দ্বিতীয়টি খণ্ডলৈ মই ৰমেন বৰাই সকলোকে স্বাগতম জনাইছোঁ। অসমৰ বিভিন্ন প্ৰান্তত যিহেতু বহু জাতি জনগোষ্ঠীৰ লোকে বসবাস কৰে, গহপুৰো ইয়াৰ ব্যতিক্ৰম নহয়। গহপুৰতো বহুসংখ্যক জাতি জনগোষ্ঠীৰে পৰিপূৰ্ণ। আৰু যোৱাটো খণ্ডত আমি গহপুৰৰ বড়ো জনগোষ্ঠীৰ ভাষাৰ কিছু আভাস দিবলৈ চেষ্টা কৰিলোঁ আৰু এইবাৰ আমি গহপুৰৰ বা অসমৰ অন্যতম ভূমিপুত্ৰস্বৰূপ মিচিং জনগোষ্ঠীৰ ভাষাৰ কিছু আভাস দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে আমাৰ অনুষ্ঠানটো কেনে পালে মন্তব্যৰ জৰিয়তে আমাক জনাব। আজিৰ অনুষ্ঠানটোত মই সুদূৰ ৰাওনামুখৰ পৰা এজন শিক্ষিত যুৱকক লৈ আহিছোঁ। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, কুমৰেক চুৰুং। আপুনি নমস্কাৰটো ক'লেই, গতিকে প্ৰথমতে আপোনাৰ প্ৰথমতে অসমীয়া ভাষাত আৰু তাৰ লগতে আপুনি মিচিং ভাষাত আপোনাৰ নিজৰ পৰিচয়টো দিয়ক বিচাৰিম। নমস্কাৰ, মোৰ নাম শ্ৰী ৰমেন পেগু। মোৰ ঘৰ গহপুৰ দক্ষিণাঞ্চলৰ ৰাওনামুখত। কুমৰেক চুৰুং, মোক আমি নাম ৰমেন পেগু অমতা, মোক দলং গহপুৰ ৰাওনামুখ। আমি কিছু ভাষা, মিচিং ভাষা আমি ৰাইজক জনাবৰ কাৰণে আপোনাক এই নিমন্ত্ৰণ জনালোঁ। আশা কৰোঁ আপুনি আমাক এইকণ সহায় কৰাৰ কাৰণে আমি আপোনাক ধন্যবাদ জনাইছোঁ। প্ৰথমতে আমি যদি কাৰোবাক সোধোঁ যে তোমাৰ ঘৰ ক'ত, তেতিয়া সি ক'ব মোৰ ঘৰ গহপুৰৰ ৰাওনামুখত। এইটো মিচিং ভাষাত কেনেকৈ ক'ব? হয়, আপোনাৰ ঘৰ ক'ত? নহয় নক উকুমকলন, আপোনাৰ ঘৰ ক'ত? আৰু মোৰ ঘৰ গহপুৰৰ ৰাওনামুখত। নক উকুম গহপুৰ ৰাওনামুখ, মোৰ ঘৰ গহপুৰ ৰাওনামুখত। যেনেকৈ আমাৰ জ্যেষ্ঠজনক আপুনি বুলি কওঁ আৰু কনিষ্ঠজনক তুমি বুলি কওঁ, মিচিং ভাষাত জ্যেষ্ঠজনক একেই কয় নে কনিষ্ঠজনক একেই কয়? একেই কয়। ধৰক আমাৰ জ্যেষ্ঠজনক নম বুলি কয়, নলুক বুলি কয়। ধৰক আপোনালোকৰ অসমীয়া ভাষাত আপুনি তুমি বা তই বুলি সম্বোধন থাকে, আমাৰ মিচিং সমাজত তেনেকৈ নাই। ধৰক আমাৰ ইয়াতে নম বুলি ক'লে গোটেইসোপাত চলি যায়, মানে আপুনি বা আপোনাক তেনেকৈ। আমি যদি এগৰাকী ছাত্ৰক প্ৰশ্ন কৰোঁ যে তুমি কোন শ্ৰেণীত পঢ়া, ছাত্ৰজনে ক'ব যে মই দশম শ্ৰেণীত পঢ়োঁ, এইটো মিচিং ভাষাত কি বুলি ক'ব? ন অক ক্লাছলৈ পঢ়িলোঁ বা ন অক পগল পঢ়িলোঁ নাছিলোঁ বা পগত মোলোকে স্কুল বুলি, স্কুলটো আমাৰ পগ বুলি কয়। বা আমাৰ যেতিয়া আমি সোধোঁ তুমি কোন ক্লাছত পঢ়ি আছা, তেতিয়া ক'ব ন অক ক্লাছলৈ পঢ়িলোঁ, পলাদুন পঢ়িলোঁ বা পলাদুন বুলি ক'ব পাৰি। আৰু মই দশম শ্ৰেণীত পঢ়োঁ, ন ক্লাছ টেনলৈ পঢ়িলোঁ, মানে আমাৰ ক্লাছ টেন বা তেনেকৈ কিবা নহয়, উইং বুলি কয় আমাৰ মিচিঙত ক্লাছ টেনটো, তেনেকৈ নহয়। আৰু আমাৰ টোটেলি আমি অসমীয়া সমাজৰ লগতেই থাকোঁ, আমি অসমীয়াই হওক। ধৰক এইকাৰণে আমাৰ প্ৰত্যেকটো ভাষাতে আমাৰ অসমীয়াৰ লগতো সংমিশ্ৰণ থাকে, সেইকাৰণে আমাৰ ক্লাছ টেন বুলিয়ে কওঁ বা মই ক্লাছ টেনত পঢ়ি আছোঁ, মই ক্লাছ টেনত পঢ়িলোঁ। এইকণতে আমি সৰু সৰু কেইটামান কথা জানিব বিচাৰিম। ধৰক আমাৰ অসমীয়া ভাষাত মা দেউতা, তাৰপৰা খুৰা খুৰী, আমি এটা এটাকৈ সুধি গ'লে ভাল হ'ব। মা দেউতাহঁতে মিচিং ভাষাত কি ক'ব? ঔৱেলাং বাও আনে আছিন অমদা, আনে অমনাচিন গগলা এটা, আনে বুলিও মাতিব পাৰি ঔৱেলাং বাও। ককাক কি বুলি কয়? তাঁত। আইতাক? য়ায়। আৰু দেউতাৰ ককায়েক মানে বৰ দেউতাক, আপোনাৰ দেউতাৰ দাদাকক মানে বত্তেন বাও। আৰু খুৰাকক? আজিন বাও। আৰু বৰমাক? বত্তেন। আৰু খুৰীক? আজিন। আৰু মামা মামীক কি বুলি কয়? কাক নানী, কাক নানী নানী। আৰু যিহেতু আমি ভাতটো বা ধানটো, এইকেইটা মিচিং ভাষাত কি বুলি কোৱা হ'ব? আপিনেলাং আম, ধান ভাতটো আমি আপিন বুলি কওঁ, ধানটো আমি আম বুলি কওঁ। পানীটোক? আচি। আৰু গাখীৰটোক? আমাৰ গাখীৰটো গাখীৰ বুলিয়ে কওঁ। আৰু দৈটোক? দৈটো আমি দৈ বুলিয়ে কওঁ। আৰু কিছুমান তেনেকুৱা আমাৰ সচৰাচৰ চলি থকা কথা মই জানিব বিচাৰিম। ধৰক আপোনাৰ এতিয়া সম্পৰ্কত আপোনাৰ নিজৰ দাদা বৌক কি বুলি ক'ব? হয়, মোৰ দাদাক মই কাই বুলি ক'ম, আৰু মোৰ যদি মোৰ বৌক দাদাৰ ৱাইফক মই মামো বুলি ক'ম, মামো। আৰু আপোনাৰ ভাইটি ভণ্টিক বা ভাইটি আৰু বোৱাৰীক? মোৰ ভাইটিক মই বুঢ়ো বুলি ক'ম, আৰু যদি ভাইটিৰ বোৱাৰী থাকে এইটো মই ইংনে বুলি ক'ম। আৰু ভণ্টিক? ভণ্টিক বুঢ়মৰা। আৰু ধৰক আমি যেনে কওঁ ল'ৰা ছোৱালী বা যুৱ যুৱতী, এতিয়া মিচিং ভাষাত এইকেইটা কি হ'ব? ল'ৰা ছোৱালীক আমি ল'ৰাটো হ'ল ক আৰু ছোৱালীটো হৈছে কনেং, কনেং। তাৰপৰা আমি যদি কাৰোবাক সোধোঁ যে তুমি কোনফালে যোৱা,
তুমি কোনফালে যোৱা? ন কলক গিদান। মই যদি কওঁ যে মই গহপুৰ নগৰৰ ফালে যাম, মই গহপুৰ টাউনটো গিদান। আমি যদি কাৰোবাক ছাত্ৰক প্ৰশ্ন সুধোঁ যে ভাৰতৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী কোন, এইটো আপুনি কি বুলি সুধিব? এইটো আমাৰ স্পেচিয়েলি আমাৰ মিচিং ভাষাত তেনেকৈ কিবা নহয়, ধৰক আমাৰ চলি থাকে, আমাৰ অসমীয়া অচৰাচৰ যিকেইটা চলি আছে এইকেইটাই হয়। ধৰক মোলোক অসম চক মুখ্যমন্ত্ৰী চে কোন, মানে আমাৰ অসমৰ মুখ্যমন্ত্ৰী কোন, মানে ক'বলৈ গ'লে মুখ্যমন্ত্ৰী, ৰাষ্ট্ৰপতি বা এইটো মিচিং ভাষাটো একে চলি আহিছে, মানে একেই চলি যায়। এতিয়া ধৰক আমি কাৰোবাৰ এজনক ক'লোঁ আহক বহক, সেইটো কি বুলি কওঁ? চব গোটক টেপটক। তামোল পাণক কি বুলি কয়? চালি এলাং পাণ। চালি এলাং পাণ পাণ মানে তামোল আৰু পাণ। এলাংটো আমাৰ আৰু বুলি হয়, আৰু আৰুটো মানে আমাৰ মিচিং ভাষাত এলাং বুলি কয়, আৰু তামোলটো আমাৰ চালি, পাণটো পাণ বুলিয়ে কওঁ। ধৰক এতিয়া মই সুধিলোঁ যেনিবা তুমি ভাত খালা নাই বা ভাত কিহেৰে খালা, এইটো আপুনি কি বুলি প্ৰশ্ন কৰিব মিচিং ভাষাত? ন আপিন দকা বনে অক ইংগুকি দোকান, আৰু আপিন দকা বনে ন অক ইং দোকান। আৰু যদি কয় যে মই ভাত খালোঁ, মই ভাত দালি আৰু আলু ভাজিৰে খালোঁ, ম আপিন দকা বওঁ দালি এলাং আলু গুটি ইংগুকি দকা। মানে ক'বলৈ গ'লে সামগ্ৰী বস্তু নামবিলাক প্ৰায় একেই থাকে। আৰু কেতিয়ামান আমাৰ শৰীৰৰ বিষয়ে সুধি লওঁ, আপোনাৰ মুখখনক কি বুলি কয়? চেম নাপাং আমদ। নাকটোক? চেম ইয়েবুং আমদ। চেম আমি গামদ। চেম ইয়েৰুং আমদ। চেম দুমুদ আমদ। চে টুকু আপু চেম টুকু আমদ। চেম মিংম আমদ। চেম আই আমদ। চেম নাপাং আমদ। য'ত আমি মুখেৰে কথা কৈ আছোঁ ন, এই মুখটো আমাৰ নাপাং বুলি কয়। আৰু হাত ভৰি? আৰু চেম আলা গামদ। চে আঙুলি আছিল আমাৰ, এই আঙুলি বুলিও ক'ব পাৰি, এইটো লেকে বুলিও কয়। লেকে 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 আৰু আমাৰ অসমীয়াটো চলি যায় আঙুলি বুলিও ক'ব পাৰি, কিন্তু আমাৰ মিচিং ভাষাত লেকে বুলি ক'ব পাৰি। এটা কথা মই আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু আমি এখন মানে কিছু ভাষাৰ জ্ঞান দিবলৈ এখন লিখি আনিছিলোঁ, ইয়াত এটা বস্তু মানে এটা বাক্য মই লিখিছিলোঁ, এই বাক্যটো আপুনি মিচিং ভাষাত যদি কৈ দিয়ে কাৰোবাৰ হয়তো কিবা সহায় হ'ব পাৰে। মই অসমীয়াটো কৈ দিছোঁ যে প্ৰশ্নটো হৈছে গহপুৰত কি কি ঐতিহাসিক সমল আছে। গহপুৰখন বহু ঐতিহাসিক সমলৰে ভৰপূৰ। ইয়াৰ ভিতৰত দক্ষিণ কলাবাৰী বাসুদেৱ দৌল, ধন্দীত অৱস্থিত ধন্দী দৌল, পুলিচুমণি নিগমৰ কুঁৱৰীগড়, দীপৰাৰ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়, চাৰেঙীয়াৰ কল্যাণী দেৱালয়, গলচেপাৰ সূৰ্য মন্দিৰ, গুৱাধৰ থান, খুটাৰগুৰি সত্ৰকে ধৰি বিভিন্ন সমল। এই কথাটো মিচিং ভাষাত যদি কয় হয়, ইয়াত গহপুৰত কি কি ঐতিহাসিক সমল আছে? হেই ধৰক ঐতিহাসিক বুলি ক'লে আমাৰ পুৰণি বস্তুকেইটাৰ কথা কৈ আছে। ধৰক আমি ক'লে বোলো গহপুৰ আৰা চক দোনে বতে মতেলক, মানে পুৰণা বস্তু অক্ক দোন আপোনাৰ তাত পায়, তেনেকৈ সুধিব লাগিব। তেনেকৈ সুধিলে ক'ব লাগিব যে গহপুৰখন বহু ঐতিহাসিক সমলেৰে ভৰপূৰ, মানে গহপুৰ চে গাচুমগ মানে পুৰণি বস্তু দোং, তেনেকৈ ক'ব পাৰি। ইয়াৰ ভিতৰত দক্ষিণ কলাবাৰী বাসুদেৱ দৌল, দক্ষিণ কলাবাৰীতে দোং বাসুদেৱ দৌল, তাৰপিছত ধন্দীত অৱস্থিত ধন্দী দৌল, ধন্দী দৌল দণ্ডীতে দোং ধন্দী দৌল, তেনেকৈ ক'ব পাৰি। আৰু পুলিচুমণি নিগম কুঁৱৰী ঘৰ, এইটো এনেকৈয়ে থাকিব, মানে এইটো চেম আপুনি যেনেকৈ নামটো নামটো একেই থাকিব, মানে চে আধা চে অক পুৰণি বস্তু দুজি অদ্য বোলো এইটোৱেই হ'ব, মানে অসমীয়া ভাষাত এইটোৱেই আমাৰ মিচিঙত ফুটা হ'বগৈ। আপোনাৰ ধৰক এইটোত আপুনি সুধিলে গহপুৰত কি কি ঐতিহাসিক সমল আছে, এইটোৱে ক'ব যে গহপুৰ আধা চ অক বৰ্তমানে পুৰণি আত্মাৰ দোন, তেনেকৈ সুধিলে এইটো গোটেই সোপাতে সোমাই যাব। ধৰক ইয়াতে নামবাচক শব্দবিলাকত একেই থাকিব। এইখিনিতে ধৰক আমাৰ যিহেতু আমাৰ আগতেও আমি কৈছোঁ যে মিচিং ভাষা আৰু অসমীয়া ভাষাৰ কিছু শব্দৰ মিল থাকে, তেনেকুৱা শব্দ আপোনাৰ দৃষ্টিভংগীত কি কি শব্দৰ একে ভাৱাৰ্থ থাকে বা একে কোৱা হয়? কিছুমান শব্দ আমি কোৱা হয় যে যিটো যেনেকৈ সামগ্ৰী বস্তুটো একে নামত থাকে, তেনেকুৱা কিবা আমাৰ আমি কোৱা কথাৰ মাজত আছে নেকি যে মিচিং ভাষা আৰু অসমীয়া ভাষাৰ সেই কথাখিনি একে থাকে? ধৰক আমাৰ অসমীয়া আমি ধৰক কনচেপ্টকেইটাটো আমি অসমীয়াৰ পৰাই শিকি লৈছোঁ, ভাষাকেইটা আমি অসমীয়াৰ পৰা কেতিয়া কেইটামান এবজৰ্ব কৰিছোঁ। ধৰক আমাৰ মিচিং ভাষাৰ পৰা কোনোবাই এবজৰ্ব কৰিব পাৰে, আমাৰ তেনেকৈ আমাৰ অচৰাচৰ চলি থকা এটা ভাষা হিচাপে ধৰক আমাৰ কিতাপ, কিতাপটোতো আমাৰ মিচিং ভাষাত কিতাপ বুলিও চলি যায়। আমাৰ মিচিং ভাষাত বিশেষকৈ আমাৰ মিচিং ভাষাত ক'ব গ'লে এইটো পটিং বুলি কয়, পটিং, আৰু এইটোত অচৰাচৰ আমাৰ গাঁওবিলাকত চলি আছে, কিতাপ বুলিয়ে চলি আছে।
তাৰপিছত আমাৰ ইয়াতে গৰু আছে, আমাৰ প্ৰত্যেকখন অসমীয়া মাজতেই গৰু থাকে হয়। এই গৰুবিলাকত আমাৰ চৰ্ব বুলি কয়, কিন্তু আমাৰ অচৰাচৰ আমাৰ অসমীয়া মিচিং সমাজতে এইটো গৰু বুলিয়ে কয়। এতিয়া ধৰক আমাৰ যেনেকৈ সাহিত্য সভা আছে, মিচিঙৰ সাহিত্য সভাটো কি বুলি কোৱা হ'ব? মিচিং আগম কেমাং। আগম কেমাং কেবাং যেনেকৈ সাংস্কৃতিক কিবা সভাখনক মিচিং দিৰ্বু কেবাং, আৰু ধৰক ছাত্ৰ সংগঠনক তাকাম মিচিং পৰিণ কেবাং বুলি আমাৰ আছে টি এম পি কে। মানে তাত পৰিণ কেবাংটো কি হ'ব? তাকাম মিচিং মানে সদৌ অসম, সদৌ মিচিং ছাত্ৰ সন্থা, মানে মিচিং পৰিণ কেবাংটো হ'ল ছাত্ৰ সন্থা। এটা কথা মই একোটা জানিব বিচাৰোঁ, যে আপোনালোকৰ মিচিং মানুহে মিচিং ভাষা কোৱা আৰু আমাৰ ভাষিক অসমীয়া মানুহে মিচিং ভাষা কোৱাৰ মাজত প্ৰনাউন্সিয়েশ্যনৰ মানে উচ্চাৰণৰ অকণমান খেলিমেলি হয়, তেনেকুৱা কিবা শব্দ থাকিব পাৰে নেকি যে উচ্চাৰণৰ অকণমান খেলিমেলি হ'লে হয়তো আমি ভাল ক'বলৈ যোৱা কথাটো বেয়া হৈ যাব পাৰে? আছে, তেনেকৈ ভাবিব লাগিব। ধৰক আপোনালোকে কেতিয়াবা অসমীয়া ভাষাত তেনেকৈ ন, আমাৰ ধৰক মিচিঙতো তেনেকৈ হয়, আমাৰ মিচিংবিলাকে যে কেতিয়াবা ভালটো কওঁ ন, আমাৰ প্ৰনাউন্সিয়েশ্যনটো অসমীয়ালৈকে অসমীয়া ভাষাত যদি আমি ভাল বুলি ক'ব যাওঁ, আমাৰ কেতিয়াবা মানে উচ্চাৰণ এইবিলাকতো আমাৰ বেসিক্যালি আমাৰ প্ৰনাউন্সিয়েশ্যনটো বহুত গণ্ডগোল থাকে। সেইটো বাৰু পাইছোঁ আমি, হাতীৰ ক্ষেত্ৰত হয় আৰু আপোনাৰ খেতিৰ ক্ষেত্ৰতো হয়, তেনেকুৱা বহুত মুখৰ চব কথাও চলি থাকে, কিন্তু সেইটোতো আমি ধৰিলে নহ'ব, কিয়নো সেইটো এটা নিজৰ জাতিগত কথা আছে বা নিজৰ ভাষাটোৰ প্ৰতি নিজৰ শ্ৰদ্ধা আছে। এতিয়া যিহেতু আমি এই অনুষ্ঠানটো কৰিছোঁ, আমি আজি অকণমান লৈছোঁ আপোনাৰ পৰা সময়, হয়তো আমি যদি আমাক দৰ্শকে ভালদৰে আদৰি লয় তেতিয়া নিশ্চয় আমি আৰু আগবাঢ়িম। কি ক'ব আমাৰ এই ভাষা শিক্ষা অনুষ্ঠানটোৰ বিষয়ে আপুনি কি ক'ব? ধন্যবাদ। মই দাদাক মই আগৰ পৰাই চিনি পাওঁ, দাদাৰ সদায় আমি দাদাৰ ইতিবাচক দিশটো আমি চাওঁ, নেতিবাচক দিশ আমি তেনেকৈ চাবলৈ নাযাওঁ। আপোনাৰ নৰ্থ আছাম নাও আগত কি আছিল, গহপুৰ নাও আছিলে, আগতে গহপুৰ নাও আছিলে, এতিয়া নৰ্থ আছাম নাও 24x7, এইটো পৰিসৰটো বহুতেই বহল হ'ল আৰু আপোনাক ইতিবাচক বাৰ্তা দিয়াৰ কাৰণেহে আপোনাক চিনি পায় মানুহে। মই বহুত ভাল পাওঁ আপোনাক, অন্তৰে ভাল পাওঁ, আৰু আপোনাৰ এই অনুষ্ঠানটো দীৰ্ঘজীৱী হওক, আপোনাৰ পৰা কোনোবা এটা কিবা এটা বস্তু এটা শিকক, আপুনি এইটো প্ৰয়াস আছে, আপোনাৰ এইটো প্ৰচেষ্টা সদায় থাকক, এইটোৱেই। আৰু মোক যদি এইটো সুবিধা দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। এইখিনিতে মই আপোনাৰ পৰা এটা কথা, মানে আপোনাৰ যোগেদি আমি মিচিং জনগোষ্ঠীয় ৰাইজলৈ আগবঢ়াব বিচাৰিছোঁ, কিয় মিচিং ভাষাত যিহেতু অহা 28 মাৰ্চ মঙলবাৰে গহপুৰৰ শ্বহীদ কনকলতা মুকুন্দ কাকতি স্মৃতি উদ্যানত আমাৰ নৰ্থ আছাম নাওৰ চতুৰ্থ বৰ্ষপূৰ্তি অনুষ্ঠান আছে। তাত অসমৰ 28গৰাকী চিত্ৰশিল্পীয়ে চিত্ৰ অংকন কৰিব, কণ কণ ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা হ'ব, লগতে বাটৰ কেনভাছ যি অসমৰ এক চিত্ৰকলাৰ সংগঠন, চিত্ৰশিল্পীৰ সংগঠন বাটৰ কেনভাছৰ বঁটা প্ৰদান আৰু আমাৰ নৰ্থ আছাম নাওৰ বঁটা প্ৰদান কৰা হ'ব। গতিকে এই অনুষ্ঠানটোলৈ আমি মিচিং ৰাইজক মিচিং ভাষাৰে মানে নিমন্ত্ৰণ জনোৱাটো আপোনাৰ পৰা বিচাৰিছোঁ। হয় হয় নিশ্চয়। নমস্কাৰ, মোক আমি ৰমেন পেগু চৌপাক ৰমেন দা লুলাঙে গিকাং বুলুক কেছে দেউতাক আপিলক অনাম লঙে আমনা বুলুক গহপুৰ নৰ্থ আছাম নাও 24 এমনাম বুলুক ৱেব পৰ্টেল দক অনাম লং এমনা তাত বেগছো মই আহিব মই পদুং আৰু ৰেগামমচিন লুডুং আপুং কাবি কাপ গেলাং 28 মাৰ্চ দৰ ৰিক্সোলা আপং অলু গহপুৰ কনকলতা পাৰ্ক দ আপুং গেলাংগা অৰকে চে মোলোক প্ৰচেষ্টাতে কেতিয়াবা ভুলো হ'ব পাৰে, অৰকে একদম কাহিন চুগেলা চে দাদা মচিন আয়ংগ বিলাং আপুং গুবি গেলা বৈ অদে অনাম লঙদম আপুং ইৰ পংকৰ পে কেবাদম বাপুত কপে আপুং ৰেগাম গগলিগলা কাবিয়ে পামনাঙ কুমদানা গংলিদ। তেন্তে আমাৰ এই অনুষ্ঠানটোত এইকণ সময় দিয়াৰ বাবে আপোনাক চাহ আইপে চাহ আইপা ধন্যবাদ।